নমস্কার মাই নিউজৰ সমূহক স্বাগতম জনাই ষ্টুডিঅ'ত মই সুস্মিতা। রাজ্য কপোৱা ভয়ানক পথ দুর্ঘটনার পিছত দৰঙৰ শিপচাৰত উত্তপ্ত পরিস্থিতি। স্থানীয় রাইজে অবরোধ কৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দুর্ঘটনা সংঘটিত হোৱা ৰাষ্ট্ৰীয় ঘাইপথটো বহল কৰাৰ দাবীত এই পথ অবরোধ কৰিছে স্থানীয় রাইজে। রাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ সময়মতে পথচোৱা বহল নকৰাৰ ফলতে আজি এনেদৰে কেইবাজনো লোকৰ মৃত্যু হোৱা বুলি অভিযোগ তুলি ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে স্থানীয় ৰাইজে। ৰাজ্য কপোৱা ভয়ানক পথ দুৰ্ঘটনাৰ পিছত দৰঙৰ শিপচাৰত উত্তপ্ত পৰিস্থিতি। স্থানীয় ৰাইজে অৱৰোধ কৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দুর্ঘটনা সংঘটিত হওয়া রাষ্ট্রীয় ঘাইপথটো বহল করার দাবিত এই পথ অবরোধ করেছে স্থানীয় রাইজে। রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে সময়মতে পথচোৱা বহল নকৰাৰ ফলতে আজি এনেদৰে কেইবাজনো লোকৰ মৃত্যু হোৱা বুলি অভিযোগ তুলি রাষ্ট্রীয় ঘাইপথ অবরোধ করেছে স্থানীয় রাইজে। বর্তমান অবরোধস্থলীত দৰং জিলাৰ উপায়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে দণ্ডাধীশ গৈ উপস্থিত হৈছে। দিনৰ 12:40 বজাত দৰঙৰ উপায়ুক্তই ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছত পথ অৱৰোধ খুলি দিয়ে স্থানীয় ৰাইজে। পুনৰবাৰ জনাইছো মাই নিউজৰ দৰ্শকসকলক, ৰাজ্য কপোৱা ভয়ানক পথ দুৰ্ঘটনাৰ পিছত দৰঙৰ শিপচাৰত উত্তপ্ত পৰিস্থিতি। স্থানীয় ৰাইজে অৱৰোধ কৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দুর্ঘটনা সংঘটিত হওয়া রাষ্ট্রীয় ঘাইপথটো বহল করার দাবিতে এই পথ অবরোধ করেছে স্থানীয় রাইজে। রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে সময়মতে পথচোৱা বহল নকৰার ফলতে আজি এনেদৰে কেইবাজনো লোকৰ মৃত্যু হোৱা বুলি অভিযোগ তুলি রাষ্ট্রীয় ঘাইপথ অবরোধ করেছে স্থানীয় রাইজে। বর্তমান অবরস্থলীত দৰং জিলাৰ উপায়ুক্ত আৰক্ষী অধীক্ষকৰ লগতে দণ্ডাধীশ গৈ উপস্থিত হৈছে। দিনৰ 12:40 বজাত দৰঙৰ উপায়ুক্তই ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি দিয়াৰ পাছত পথ অৱৰোধ খুলি দিয়ে স্থানীয় ৰাইজে। এতিয়া মাই নিউজৰ দৰ্শকসকলক দেখাব বিচাৰিছো পথ অৱৰোধক লৈ স্থানীয় ৰাইজৰ প্ৰতিক্ৰিয়া। এই ধরনের যদি পথ বহল না দিয়ে সেইখিনিও সীমিত করে দিও, কারণ এফালে বহল পথর পর যেটা সীমিত ঠেক পথ এটালেক আহিল গাঠির গতিবেগ গাড়ির গতিবেগ নিয়ন্ত্রণ করব নয়। এখন শিলচরের কাছাড় রেজিস্ট্রেশনের গাড়ি, আমি ভাবি আহিছে প্রথমবার কারণে বা দ্বিতীয়বার কারণে একটা বহল রাস্তায় আহিছে, হঠাৎ একটা ঠেক রাস্তায় পতিত হয়েছে। গতি এই ধরনের কথার কারণে আজি এজন আমি 5 জন মানুষ ঢুকাইছো, অহাকালে 10 জন, কিমানজন মানুষের প্রাণের বিনিময়ত এই ধরনের আমার কাম সমাধান করব। আমি নেতাক তো দেখিছো লোকসভা উত্থাপন করেছে, রাজ্যসভা উত্থাপন করেছে, উত্থাপন করলে নহব, তার ইমপ্লিমেন্টেশনের কাম ন্যাশনাল একটা ডিপার্টমেন্ট আছে, ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া, এই ন্যাশনাল হাইওয়ে অথরিটি NHAI রঙিয়াত বহিয়া কিন্তু ইয়ালে আহা নাই। আহি এবার আমার বুঝা, আমি কইছিল যে অভিযন্তা আর ঠিকাদার পাবলিক সিভিল সোসাইটি যা আছে বহা একটা ব্যবস্থা করো, কি সমস্যা আছে, ইয়ারে মানুষে কি বিচারিছে, কত কত ড্রেইনের প্রবন্ধন থাকবে। মানে ইতিমধ্যে সরকারের ফল একটা ব্যবস্থা করলে, বিধায়ক মহোদয় নিজাকে এখন এম্বুলেন্সের একটা ব্যবস্থা করে ইয়াতে দিলে, বিধায়কে এম্বুলেন্সের ব্যবস্থা করবেন, চালক নিজে বিধায়ক হব নয়, সাংসদ বিধায়ক চালক হব নয়, সেই চালকজনে দায়িত্ব জ্ঞানহীনতার বা প্রশাসনীয় দায়িত্ব জ্ঞানহীনতার আজি যথাসময়ত এম্বুলেন্স আছে কিন্তু মানুষ করিয়াবলে চালক নাই। মানে আরক্ষী প্রশাসনের বিভিন্ন ধরনের দায়িত্ব থাকা, আমি এই মুহূর্তে আরক্ষী প্রশাসনের এই মুহূর্তে দুঃখ দিব কারণে খোঁজা নাই, কারণ এই আরক্ষী প্রশাসনের দুঃখ নয়, দুঃখ তো আসলে কমপ্লিটলি আমার হাইওয়ে অথরিটি অফ ইন্ডিয়া। গতিকে আমি কি কয়, আমি ইতিমধ্যে কৈছো যে প্রশাসনক এই কথাটা স্পষ্ট করেছো যে আমি প্রশাসনের বিরুদ্ধে নয়, প্রশাসনের জেলা প্রশাসনের কথাও শুনা, উপায়ুক্তর কথাও ন্যাশনাল হাইওয়ে অথরিটি আজিলেক শুনা নাই। আজি 5 বছর আগের দায়িত্ব, আজি 5 বছর আগের যে দাবি উপায়ুক্ত যেধরণে নিজে হেৰি কৰি দিম বুলি কৈছে, মাটি পঠিওয়ার পিছত কাম করা নাই। গতিকে এই কমপ্লিটলি আমি দেখিছো যে এই রাষ্ট্রীয় ঘাইপথ প্রাধিকরণ যা আছে রঙিয়া ডিভিজন, রঙিয়াত যে ডিভিজন আছে
তেওঁলোকৰ কাৰণে, তেওঁলোকৰ গাফিলতিৰ কাৰণে আজি আমি তেওঁলোকে হত্যা কৰিলে, আমাৰ যুৱক কেইজন তেওঁলোকে হত্যা কৰিলে। এতিয়া আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিব? চাওক, আমি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি গণতান্ত্ৰিক আন্দোলনে কৰিব পাৰোঁ, পথ অৱৰোধ হ'ব পাৰে, আন্দোলন হ'ব পাৰে, মুণ্ডন হ'ব পাৰে তেওঁলোকৰ গাত। আৰু তেওঁলোকে যদি বিচাৰে গৈ আমি তাতে চুইচাইড কৰিব লাগে, আত্মহত্যা কৰিব লাগে, এনেকৈ আমাক হত্যা কৰাতকৈ আমি গৈ নিজেই আত্মহত্যা কৰোঁ ৰঙিয়া ডিভিজনত গৈ। তেওঁলোকে যদি সেইটো বিচাৰে সেইটোও হওক। বাকীৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কথা, বিগত আমি দুটা তিনি বছৰে এই পথছোৱাত এইখিনিতেই আমি প্ৰায় অতি কমেও 10গৰাকীতকৈ বেছি ব্যক্তি আমি হেৰুৱাইছোঁ কেৱল পথ দুৰ্ঘটনাত। এয়া প্ৰশাসনৰ গাফিলতি হ'ব পাৰে, এয়া ট্ৰাক চালকৰ গাফিলতিৰ কাৰণে হ'ব পাৰে, কিন্তু আমি জগৰীয়া কৰিম যে নেশ্যনেল হাইৱে প্ৰাধিকৰণ বুলি যিটো অৰ্গেনাইজেশ্যন আছে, সংস্থা আছে, নেশ্যনেল হাইৱে অথৰিটি বুলি যিটো আছে, তেওঁলোকক বাৰম্বাৰ আমি অনুৰোধ জনাইছোঁ, তেওঁলোকক কৈছোঁ যে এই ৰাস্তাটো বহল কৰক। তেওঁলোকে প্ৰতিবাৰ দুৰ্ঘটনা হয় তাৰপিছত আহি তেওঁলোকে আশ্বাসৰ ফুল জাৰি ছটিয়াই যায় যে আমি ৰাস্তাটো বহল কৰিম, ধুনীয়া ধুনীয়া আমি ফুটপাথ দিম, বহল কৰি মানুহ মাজত ডিভাইডাৰ দিম, মানুহ যাতে সুকলমে অহা যোৱা কৰিব পাৰে, এই কথাখিনি তেওঁলোকে আশ্বাসৰ ফুল জাৰি ছটিয়াই যায়। কিন্তু বাৰে বাৰে আপোনালোকে দেখিছে যে প্ৰতিবাৰে আশ্বাসৰ ফুল জাৰি ছটিয়াই কাম হ'লে নহয় আৰু মানুহে মৃত্যুমুখত পৰি থাকে। গতিকে আমি এইবাৰ কিন্তু সুধাই নেৰোঁ, আমি পথ অৱৰোধ কৰিবলৈ ওলাই আছোঁ, সমগ্ৰ ৰাইজ ওলাই আছে। আজি ৰাইজ বহুত ৰাইজে কিন্তু বহুত ধৈৰ্য ধৰি আছে, বেলেগ জেগাত হোৱাৰ নিচিনাকৈ আজি ইয়াত ট্ৰাক জ্বলোৱা নাই, গাড়ী জ্বলোৱা নাই, অত্যাচাৰ কৰা হোৱা নাই, মানুহে শান্ত সমাহিতভাৱে প্ৰতিবাদৰ ভাষা প্ৰতিবাদ কৰিছে, যে জনাব বিচাৰিছে যে আৰু আমি মানুহ আমাৰ নিজৰ মানুহ হেৰুৱাব নিবিচাৰোঁ। আজি চাওক, ফুলকমলীয়া 6-7জন ল'ৰা যিয়ে সপোন বুকুত বান্ধি আহিছে, 2-3গৰাকী ল'ৰা এনেকুৱা আছে যে ৰিক্সাৱালাৰ পুতেক, ঠেলাৱালাৰ পুতেক, এটা সপোন আছিলে অসম আৰক্ষীত এদিন যোগদান কৰিব, শাৰীৰিক অনুশীলন কৰিছিল তাৰ কাৰণে, বাপেক মাকক অন্তত সপোনৰ ঘৰ এটাত ৰাখিব। আজি সেই ল'ৰাকেইজন ৰাতিপুৱা চাহ নোখোৱাই ওলাই আহিছিল দৌৰিবলৈ, ঘৰ গৈ ঘূৰি নাপালে, গতিকে মৃততে হৈ তেওঁলোক ঘৰলৈ গুচি গ'ল। এয়া আমাৰ বাবে ইয়াতকৈ ডাঙৰ দুখৰ বাৰ্তা একো হ'ব নোৱাৰে। গতিকে নেশ্যনেল হাইৱে অথৰিটিক আমি কৰিছোঁ যে আপোনালোকে চাপ মৰা ঠিকাদাৰৰ হাতোৰাৰ পৰা মুক্ত হওক। তেওঁলোকৰ চাপ মৰা কেইটামান ঠিকাদাৰ আছে যিয়ে আহি ইয়াত লুটি পুটি খাই ৰাস্তাৰ কাম কৰাৰ নামত লুটি পুটি খাই পইচা সৰকাই লৈ যায়, কিন্তু ৰাস্তাৰ কাম বগীতা নহয় আৰু জীয়াতো ভুগিবলগীয়া হয় জনতাই। গতিকে এইবাৰ আমি সকীয়া দিছোঁ, নেশ্যনেল হাইৱে অথৰিটিৰ বিষয়া ইয়াত আহিব লাগিব আৰু অনতিবলমে এই ৰাস্তাৰ কাম বহল কৰিব লাগিব। পুনৰবাৰ জনাইছো মাই নিউজৰ দৰ্শকসকলক, ৰাজ্য কপোৱা ভয়ানক পথ দুৰ্ঘটনাৰ পিছত দৰঙৰ চিপাজাৰত উত্তপ্ত পৰিস্থিতি। স্থানীয় ৰাইজে অৱৰোধ কৰিছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দুৰ্ঘটনা সংঘটিত হোৱা ৰাষ্ট্ৰীয় ঘাইপথটো বহল কৰাৰ দাবীত এই পথ অৱৰোধ কৰিছে স্থানীয় ৰাইজে। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক মাই নিউজ নৰ্থ ইষ্ট। ধন্যবাদ।